দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই পাপৰি মিয়া গীতৰ গায়ক আলতাফ হুসেইনক গ্ৰেপ্তাৰ ধুবুৰী ইউটিউবাৰ আলতাফ হুসেইনক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে গীতৰ জৰিয়তে মিয়া সকলক উচতনি দি অসমীয়াক গালি পাৰিছিল গীতটি ভাইৰেল হোৱাৰ পাছতে ৰাজ্যত সৃষ্টি হৈছিল তীব্ৰ প্ৰতিক্ৰিয়া গৌৰীপুৰৰ বতেৰ তলত আত্মগোপন কৰি থকা অৱস্থাত গ্ৰেপ্তাৰ আলতাফ মহানগৰীত চাইবাৰ চক্ৰৰ ঘাটি উৎখাত আৰক্ষী চাইবাৰ চক্ৰৰ ভেটাপাৰাত মাহিলী 80,000 টকা ধাৰলৈ লৈছিল এটা অত্যাধুনিক বিলাসী ফ্লেট আৰক্ষীৰ অভিযানত ফ্লেটটোৰ পৰা উদ্ধাৰ 150 চিম কাৰ্ড বেংকৰ বিভিন্ন নথি পত্ৰৰ লগতে বিদেশী মুদ্ৰা আৰক্ষীৰ অভিযানৰ উমান পাই ফ্লেটটোৰ পৰা পলায়ন দুই যুৱকৰ পলাতক যুৱক দুজনো জড়িত আছে ধৃত চাইবাৰ চক্ৰটোৰ সৈতে পূৰ্বে আৰক্ষীৰ জালত পৰিছিল দুই চাইবাৰ অপৰাধী চক্ৰটোৱে ধনৰ বিনিময়ত আন্তঃৰাষ্ট্ৰীয় চাইবাৰ চক্ৰক বিক্ৰী কৰে ভিন্ন লোকৰ নামত খোলা বেংক একাউণ্ট অৱশ্য পুতুলীত একাক এইবাৰ ক্ৰাইম ব্ৰাঞ্চৰ পৰা জিম্মাত ল'বা হাতীগাঁও আৰক্ষীয়ে হাতীগাঁও থানাতো পুতুলীৰ বিৰুদ্ধে ৰুজু হৈ আছিল প্ৰবঞ্চনাৰ গোচৰ চাকৰি দিয়াৰ নামত একাংশ লোকৰ পৰা লুটিছিল লাখ লাখ টকা ক্ৰাইম ব্ৰাঞ্চে গ্ৰেপ্তাৰ কৰাৰ পাছত এতিয়া পুতুলীক জিম্মাত লৈ সোধা পোছা কৰিব হাতীগাঁও আৰক্ষীয়ে গাণিক বিপদত ডক্টৰ মৃদু পৱন নাথ ভঙাগড় থানাত ৰুজু হোৱা তিনিটা গোচৰৰ তদন্ত নিৰ্দেশ মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ৰ চহী জালিয়াতি চাকৰি দিয়াৰ নামত ধন সংগ্ৰহ আৰু মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন অন্তৰ্ধান কাণ্ডৰ বিৰুদ্ধে ৰুজু হোৱা গোচৰৰ তদন্ত নিৰ্দেশ শোণিতপুৰৰ খনামুখৰ 2 নং মেৰি পথাৰত যৌন নিৰ্যাতনকাৰী গ্ৰেপ্তাৰ ধৃত অভিযুক্ত উত্তৰ প্ৰদেশৰ শ্বাহিদ হুছেইন মেৰি পথাৰৰ RBI নামৰ এটা ইটা ভাটাত কৰ্মৰত শ্বাহিদ হুছেইন এগৰাকী কিশোৰীক ধৰ্ষণৰ অপচেষ্টা কৰিছিল লম্পটোৱে হোজাইত জিলা সত্ৰ আৰু ন্যায়াধীশৰ আদালতৰ গুৰুত্বপূৰ্ণ ৰায়দান স্বামীক হত্যা কৰা গোচৰত এগৰাকী মহিলাক সশ্ৰম কাৰাদণ্ডৰে দণ্ডিত কৰে আদালতে 2016 চনত সংঘটিত হৈছিল হত্যাকাণ্ড চোকা অস্ত্ৰৰে মহিলাগৰাকীয়ে প্ৰাণ লৈছিল স্বামী ৰাতুল বৰাৰ তিনিচুকীয়া পেঙেৰিত অস্ত্ৰ ভাণ্ডাৰ উদ্ধাৰ আপাৰ দিহিং সংৰক্ষিত বনাঞ্চলত উদ্ধাৰ মাৰণাস্ত্ৰ দুটা মেগজিন সহ এটা HK-33 ৰাইফলৰ লগতে উদ্ধাৰ ৰাইফলৰ শতাধিক সক্ৰিয় গুলি উদ্ধাৰ 1 কেজি বিস্ফোৰক তিনিচুকীয়াৰ ASPৰ নেতৃত্বত চলিছিল অভিযান উদ্ধাৰ হোৱা অস্ত্ৰখিনি আলফা স্বাধীনৰ বুলি সন্দেহ কৰিছে আৰক্ষীয়ে শুকুৰবাৰে নিশাৰ পৰা তিনিচুকীয়াৰ ASP মৃন্ময় দাসৰ নেতৃত্বত আপাৰ দিহিং বনাঞ্চলত চলা অভিযানত উদ্ধাৰ হৈছে অস্ত্ৰখিনি সংবাদমেলত ব্যক্ত কৰিলে উজনি অসমৰ আৰক্ষী মহাপৰিদৰ্শক সত্যৰাজ হাজৰিকাই নিৰাপত্তাহীনতাত মডেল ইছিকা বৰা মডেলগৰাকী নগাঁৱৰ কামপুৰত থকা ঘৰ মাটি কাঢ়ি লোৱাৰ ভাবুকি সৰ্বানন্দ বৰা নামৰ লোকজনৰ বিৰুদ্ধে সম্পত্তি দখলৰ অপচেষ্টাৰ অভিযোগ আলফা স্বাধীন আৰু পৰেশ বৰাৰ নাম লৈ ভাবুকি প্ৰদানৰ অভিযোগ মডেলগৰাকী কৰ্মসূত্ৰে মুম্বাইত থাকে মডেল ইছিকা ভাবুকিৰ পাছতে নিজ গৃহলৈ যাব খোজে নিৰাপত্তাহীনতাত ভুগিছে মডেলগৰাকী মুখ্যমন্ত্ৰী আৰু DGP জিপি সিঙলৈ লিখিত অভিযোগ প্ৰেৰণ কৰিও তেওঁ সহায় নাই পোৱা বুলি জনাইছে সংবাদ মাধ্যমৰ কাষ চাপি সহায় বিচাৰিছে মডেল ইছিকা বৰাই ডিব্ৰুগড়ৰ বগীবিল আৰক্ষী চকীত চাঞ্চলকৰ গুলীচালনা ৰহস্যজনকভাৱে গুলীবিদ্ধ বগীবিল আৰক্ষী চকীৰ IC কনিষ্টবলৰ গুলীত আহত ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া গুলীবিদ্ধ আৰক্ষী বিষয়াজন তীৰ্থ ছেত্ৰী এগৰাকী কনিষ্টবলে আত্মহত্যাৰ চেষ্টা চলোৱাৰ সন্দেহ নগাঁৱৰ কচুৱা গেৰ্জাই পামত ছাত্ৰী নিৰ্যাতনৰ ঘটনা তিনি ছাত্ৰীক বিদ্যালয়ৰ পৰা আহি থকা অৱস্থাত ৰাজপথতে নিৰ্যাতন চলাই দুই উদণ্ড যুৱকে ছাত্ৰী তিনিগৰাকীক ৰীল বনাবলৈ বাধ্য কৰাৰ চেষ্টা চলাইছিল অমান্তি হোৱাত ছাত্ৰী তিনিগৰাকীক টনা আজোৰা কৰিছিল দুই যুৱকে ইপিনে ছাত্ৰীকেইগৰাকীয়ে চিঞৰ বাখৰ কৰাত ৰাইজে কৰায়ত্ব কৰে এজন যুৱকক উত্তম মধ্যম সোধাই আৰক্ষীক গতাই দিয়ে যুৱকজনক ঘটনাস্থলীৰ পৰা পলায়ন কৰে আনজন উদণ্ড যুৱকে ৰাইজৰ হেঁচাত পিতৃয়ে থানাত গতালে যুৱকজনক লম্পট দুটা হৈছে কচুৱা গেৰজাই পামৰ ইমৰাণ হুছেইন আৰু ছাইদুল ইছলাম দোষী কঠোৰ শাস্তিৰ দাবী তুলিছে বজৰং দল আৰু ৰাইজৰ দলে আপোনালোকৰ সাংসাৰিত ঘটন ঘৰৰ পদূলিত চিলনী চোৰে থপিয়াই নিলে 70 ঊৰ্ধ মহিলাৰ চিয়ে চিলনী চোৰৰ আক্ৰমণত ভাঙি মহিলাগৰাকীৰ এখন হাত বাইকত অহা জুবিতে সংঘটিত কৰে এই ঘটনাটো মাৰ্ঘেৰিটাৰ বলেৰ' খুন্দাত নিহত এজন লোক নিহত লোকজন আলুবাৰী তাৰাকুচি মহম্মদ ইমতাজুক দুৰ্ঘটনা সংঘটিত কৰা বলেৰ' বাহনখন আৰক্ষীয়ে ইতিমধ্যে জব্দ কৰিছে আৰক্ষীয়ে উদ্ধাৰ কৰিছে লোকজনৰ মৃতদেহ দৰঙৰ ঢোলাত ভয়ংকৰ পথ দুৰ্ঘটনা নিহত হৈছে এগৰাকী মহিলা তীব্ৰবেগী বাইকে মহতিয়াই নিলে ভিক্ষা খুজি পেট পৰ্বতোৱা অসহায় মহিলাক ঢোলাৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে এই দুৰ্ঘটনা সংকটজনক অৱস্থাত চিকিৎসাধীন বাইক আৰু উত্তৰ গুৱাহাটীৰ উদণ্ড বাইক চালকৰ সন্ত্ৰাস দোকানত সোমাল নিচাসক্ত যুৱকে চলোৱা বাইক স্কুটি আৰোহীক খুন্দিয়াই দোকানত প্ৰৱেশ কৰে বাইক আৰোহীয়ে কুলদীপ তামুলী নামৰ উদণ্ড যুৱকে সৃষ্টি কৰে এই সন্ত্ৰাস মূল্যবৃদ্ধিক লৈ চৰকাৰৰ সমালোচনা আছো মুখ্যমন্ত্ৰী হিন্দু মুছলিম কৰিলে মূল্যবৃদ্ধি ৰোধ কৰিব নোৱাৰে মই হিন্দু মুছলিম কৰিলে নহ'ব মূল্যবৃদ্ধিৰ ক্ষেত্ৰতো গুৰুত্ব প্ৰদান কৰিব লাগিব বুলি কটাক্ষ কৰে আছুৰ সভাপতি উৎপল শৰ্মাই জাগিৰোডত উপস্থিত হৈ আছুৰ নেতাগৰাকীয়ে মন্তব্য কৰে যোগান মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ বিভাগত লুণ্ঠন মাহিলী কোটি কোটি টকাৰ লুণ্ঠন ৰঞ্জিত দাসৰ বিভাগত হিতাধিকাৰীৰ নামত আবণ্টিত খাদ্য আত্মসাত কৰিছে যোগান বিভাগে কেন্দ্ৰৰ যোগান ধৰা আটা হাতত নপৰে হিতাধিকাৰী
নলবাৰী শহীদ মুকুন্দ কাকতি অসামৰিক চিকিৎসালয়ৰ পূৰ্বৰ মৰ্যাদা ঘূৰাই দিয়াৰ দাবীত অব্যাহত প্ৰতিবাদ প্ৰতিবাদ মুখৰ শহীদ মুকুন্দ কাকতি অসামৰিক চিকিৎসালয় সুৰক্ষা সমিতিয়ে চিকিৎসালয় প্ৰাংগণৰ পৰা আয়ুক্তৰ কাৰ্যালয়লৈ উলিয়ালে প্ৰতিবাদী সমৰ্থন মঙ্গলদৈ কুনিয়াৰ 15 নং ৰাষ্ট্ৰ ঘাইপথত সংঘটিত ভয়ংকৰ পথ দুৰ্ঘটনা তেলৰ টেংকাৰ আৰু স্কুটিৰ মাজত হয় মুখামুখি সংঘৰ্ষ দুৰ্ঘটনাত থিতাতে নিহত হয় এগৰাকী মহিলা আহত হৈছে তিনিজনকৈ লোক আহত তিনিওজনকে মঙ্গলদৈ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে ইপিনে নিহত মহিলাগৰাকীৰ নাম হৈছে মঞ্জুলা ডেকা শইকীয়া তেওঁৰ পৰিচয় ইতিমধ্যে লাভ কৰা হৈছে অসম বিধানসভাৰ শুকুৰবাৰে নামাজৰ বাবে দুঘণ্টা সময় কৰ্তন কৰাক লৈ আৰ জে ডি নেতা তেজস্বী যাদৱে তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে এই সন্দৰ্ভত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাক টাৰ্গেট কৰি তেজস্বী যাদৱে অসমৰ মুখ্যমন্ত্ৰীজনক যোগী আদিত্যনাথৰ চাইনিজ ভাৰ্চন আখ্যা দিছে আনহাতে দেশৰ স্বাধীনতা আন্দোলনত আৰ এছ এছক বাদ দি সকলো ধৰ্মৰ লোক জঁপিয়াই পৰিছিল বুলি মন্তব্য কৰে তেজস্বী যাদৱে করিমগঞ্জত মারপিটর ঘটনাত আটক কংগ্রেস নেতা করিমগঞ্জ জেলা কংগ্রেসের সাধারণ সম্পাদক আহমেদ সাহিলক দলীয় কর্মীর উপর আক্রমণের অভিযোগ আটক করেছে করিমগঞ্জ আরক্ষী স্মার্ট মিটারের বিরুদ্ধে আন্দোলনের মাজতে মারপিটর ঘটনা সংঘটিত হয় কামরূপৰ কমলপুৰত থকা ভয় ঘটনা জে চি বিৰে খন্দা পুখুৰীত পৰি মৃত্যু হৈছে তিনি কিশোৰৰ নিজমদাৰ তলা গাঁৱৰ লক্ষ্যধৰ ডেকা নামৰ গাঁওবুঢ়াৰ দুই পুত্ৰ 9 বছৰীয়া ৰাজীৱ ডেকা আৰু 16 বছৰীয়া হিমাংশু ডেকাৰ মৃত্যু একে গাঁৱৰে তৰণী বৈশ্যৰ 12 বছৰীয়া পুত্ৰ অংকুৰ বৈশ্যৰ মৃত্যু হৈছে পুখুৰীত মাছ ধৰিবলৈ যোৱাৰ সময়ত কলিৰ সমাধি ঘটে তিনি কিশোৰৰ শিকাজুৰিৰ বেলচিৰ চেচা নদীত উদ্ধাৰ হৈছে শক্তিশালী বোমা স্থানীয় লোকে মাছ মাৰিবলৈ যোৱাৰ সময়তে নদীত প্ৰত্যক্ষ কৰে বোমাটো আৰক্ষী প্ৰশাসনক অৱগত কৰাৰ পিছতে ঘটনাস্থলীত উপস্থিত হয় সেনাৰ লগতে বোমা বিশেষজ্ঞৰ দল বোমাটো উদ্ধাৰ কৰি নদীৰ পাৰৰ বালিত গাঁত খান্দি বিস্ফোৰণ ঘটাই বোমাটো শিক্ষকতাৰ বৃত্তিত কালিমা খান্দিলে শিক্ষকে চিক লীভ লোৱা ছাত্ৰ পৰীক্ষা হলত যোগান ধৰিলে মোবাইল চি চি টিভিত বন্দী শিক্ষকে মোবাইল যোগান ধৰাৰ দৃশ্য শ্বহীদ যাদৱনাথ হোমিঅ'পেথিক মেডিকেল কলেজত এই ঘটনা সংঘটিত হৈছে ইতিমধ্যে নকল কৰা ছাত্ৰজনক বহিষ্কাৰ কৰিছে কৰ্তৃপক্ষই পুলিন কুমাৰ পেগু সঞ্জীৱ শৰ্মা নামৰ দুই শিক্ষকৰ বিৰুদ্ধে মোবাইল যোগান ধৰাৰ অভিযোগ এতিয়াও অধ্যাপক দুজনৰ ব্যৱস্থা নোলোৱাৰ অভিযোগ মহাবিদ্যালয়খনতে কৰ্মৰত হৈ আছে দুয়োজন অধ্যাপক মহাবিদ্যালয় কৰ্তৃপক্ষই বিভাগীয় কৰ্তৃপক্ষক অৱগত কৰিছে বিষয়টো কিন্তু বিশ্ববিদ্যালয় কৰ্তৃপক্ষই ব্যৱস্থা নোলোৱাক লৈ ৰহস্যৰ সৃষ্টি হৈছে মঙিয়াৰ চেপ্তিত আমোদজনক ঘটনা দিন দুপৰতে এজন প্ৰবঞ্চকে লুটি নিলে এখন 11 লাখ টকীয়া বিলাসী মটৰচাইকেল অ'য়েল এক্সত বাইকখন বিক্ৰীৰ বাবে বিজ্ঞাপন দিছিল বাইকৰ গৰাকী তামোলপুৰৰ অৰাণ বৰুৱে বিজ্ঞাপন দেখি গুৱাহাটীৰ লখৰাৰ এজন যুৱকে বাইক ক্ৰয় কৰিবলৈ বুলি চেপ্তিলৈ গৈছিল ইপিনে মটৰচাইকেলখন এবাৰ চলাই চাওঁ বুলি কৈ যোৱা বাটে যি গ'ল আৰু ভতিয়েই নাহিল কাৱাছাকি নিঞ্জা ছুপাৰ মডেলৰ বাইকখন লৈ উঠাও হ'ল গুৱাহাটীৰ বুলি পৰিচয় দিয়া যুৱকজন সম্প্ৰতি ৰঙিয়া আৰক্ষীৰ ওচৰ চাপিছে গৰাকী নিয়া খেদা অভিযানৰ মাজতে চিপাঝাৰ দেওমৰণে সাপ্তাহিক বজাৰত নিষিদ্ধ অখিলঞ্জীয়া বেপাৰী প্ৰৱেশ স্থানীয় বেপাৰী আৰু ৰাইজে গ্ৰহণ কৰিছে এই সিদ্ধান্ত অখিলঞ্জীয়া লোকক পাচলি বিক্ৰী কৰিবলৈ নিদিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাইজে অৱশেষত শিৱসাগৰৰ বজাৰলৈ আহিল নগাঁৱৰ মাছ চতুৰ্থ দিনা শিৱসাগৰ কেন্দ্ৰীয় বজাৰলৈ আহিল নগাঁৱৰ খিলঞ্জীয়া মৎস্যপালকৰ 5 কুইণ্টল মাছ নাহামগুৰিত একাংশ জাতীয় সংগঠনে নগাঁৱৰ মাছ কঢ়িওৱা বাহন আবদ্ধ কৰাৰ ভয়ত বন্ধ কৰি ৰাখিছিল মাছৰ আমদানি উত্তৰ গুৱাহাটীৰ মাজগাঁও পাৰঘাটত অঘটন জাহাজত উঠিবলৈ গৈ থিয় পথৰ পৰা পিছলি পৰিল যাত্ৰী প্ৰথমভাৱে প্ৰাণ ৰক্ষা পৰে বাইক আৰোহীজনৰ বৰষুণত পৰি ঘাটটো পিছল হোৱাৰ বাবে মাজগাঁও ঘাটৰ ফেৰী সেৱা উত্তৰ গুৱাহাটী মধ্যমখণ্ড ঘাটলৈ স্থানান্তৰ কৰা হৈছে ৰাজ্যত ভুৱা চাৰ্টিফিকেট মাৰ্কশ্বীটৰ ৰমৰমীয়া বেহা অসমৰ কলেজত নামভৰ্তি হাইস্কুল শিক্ষান্ত পৰীক্ষাত অনুত্তীৰ্ণ ছাত্ৰ ছাত্ৰী নিউজ 18 চলোৱা বিশেষ অনুসন্ধানত পোহৰলৈ আহিছে বহু বিস্ফোৰক তথ্য দিল্লী শিক্ষানুষ্ঠানৰ পৰা প্ৰদান কৰা মেট্ৰিক পৰীক্ষা উত্তীৰ্ণ প্ৰমাণ পত্ৰ লৈ অসমৰ শিক্ষানুষ্ঠানত নামভৰ্তি বাইহাটা আৰক্ষীৰ জালত দুৰ্ধৰ্ষ বাইক চুৰ বাইক চুৰটো হৈছে জুয়াছ মাৰক জুয়াছৰ ঘৰ ওদালগুৰি থানাৰ অন্তৰ্গত গাৰু বস্তিত আৰক্ষী আদালতৰ নিৰ্দেশত জেললৈ প্ৰেৰণ কৰিছে বাইক চুৰটো কিছুদিন পূৰ্বে বাইহাটা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল দুই বাইক চুৰক বৰপেটাৰ হাউলিত ৰাইজৰ ৰূপত দুই ড্ৰাগছ সৰবৰাহকাৰী দুই ড্ৰাগছ সৰবৰাহকাৰীক গছত বান্ধি উত্তম মধ্যম সোধাই চুলি কাটি আৰক্ষীক গতালে খুব ধৰাইছে ধৃত আব্দুল আলী আৰু খলিলুৰ ৰহমান নুমলীগড়ৰ কমাৰগাঁও বিদ্যুৎ সংমণ্ডলৰ কাৰ্যালয় ঘেৰাও কৰি কংগ্ৰেছৰ প্ৰতিবাদ স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে এই প্ৰতিবাদ সাব্যস্ত কৰে মৰঙী মণ্ডল কংগ্ৰেছ আৰু কঠালগুৰি মণ্ডলৰ নেতাকৰ্মীয়ে বিজেপি চৰকাৰ বিৰোধী শ্লোগানেৰে প্ৰতিবাদকাৰীসকলে কঁপাই তোলে কাৰ্যালয়টো চৌহদ গোৱালপাৰাত প্ৰতিবাদমুখৰ ৰাভা জাতীয় যুৱ পৰিষদ ৰাভা হাছং স্বায়ত্তশাসিত ৰাজ্য গঠনকে ধৰি ভিন্ন দাবীৰ সমৰ্থনত প্ৰতিবাদ সাব্যস্ত কৰে সংগঠনটোৱে সংগঠনটোৱে জিলা আয়ুক্ত কাৰ্যালয় সন্মুখত ৰূপায়ণ কৰে দুঘণ্টীয়া ধৰ্ণা কাৰ্যসূচী হাজোত ছাগলীৰ চুৰৰ সন্দেহ ৰতনপুৰ অঞ্চলত এটা চুৰি ছাগলীসহ দুই চুৰক ৰাইজে হাতে লুটে ধৰি আৰক্ষী গতাই দিয়ে এখন নম্বৰ প্লেটবিহীন ই ৰিক্সাৰে চুৰি কৰিছিল ছাগলী দুই চুৰে বিগত দুদিনত 9টাকৈ ছাগলী চুৰি কৰাৰ অভিযোগ ৰাইজৰ
মৰিয়নি নিখাৰ ভিতৰতে মাফিয়া সকৰে ধংখ কৰিলে পাহাৰ নকছাৰি মৰঙিয়াল খণ্ড বন বিভাগ কাৰ্যালয় অন্তৰ্গত তিৰু হিল সংৰক্ষিত বনাঞ্চলৰ মগৈ গাঁৱৰ সমীপতে ঘটনা ঘটনা পোহৰলৈ অহাৰ পাছতে হাহাকাৰ লাগিছে বন বিভাগ আৰু জৰহাট জিলা প্ৰশাসনৰ ত্ৰিপুৰাত সুধাকণ্ঠৰ জন্মদিবস উদযাপনৰ প্ৰস্তুতি আগৰতলা টাউন হলত অনুষ্ঠিত হ'ব ভূপেনৰ 98 সংখ্যক জন্মজয়ন্তী ব্যতিক্ৰম মেজৰ ঋতুগত আৰু ত্ৰিপুৰা চৰকাৰৰ তথ্য আৰু সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ সহযোগত উদযাপন হ'ব জন্মজয়ন্তী কাৰ্যসূচী অসম বিধানসভাত নামাজৰ বিৰতিৰ বিলুপ্তিক লৈ প্ৰতিক্ৰিয়া শিৱসাগৰত তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে উজনি অসম কল্যাণ পৰিষদৰ কেন্দ্ৰীয় সভাপতি মনিৰুল ইছলাম বৰাই এই সিদ্ধান্ত ধৰ্মীয় পৰম্পৰাত আঘাত হনাৰ অভিযোগ সংগঠন দেৱী দুৰ্গাক লৈ সামাজিক মাধ্যমত বিতৰ্কিত মন্তব্য কৰি হিন্দু সংগঠনৰ ৰূপত ওদালগুৰি এজন যুৱক প্ৰদীপ কিষাণ নামৰ যুৱকজনৰ বিৰুদ্ধে সংগঠনটোৱে চামগুৰি থানাৰ লগতে ৰাজ্যৰ বিভিন্ন থানাত দাখিল কৰিব আজাহাৰ দেৱী দুৰ্গাক মন্ত্ৰী বিধায়কৰে তুলনা কৰিছিল যুৱকজনে দুৰ্গা পূজা দুৰ্গা দেৱীৰ স্থানত মন্ত্ৰী বিধায়কক থিয় কৰাই পূজা কৰিলে মূৰ্তি বনোৱা টকা বাচি যাব বুলি বিৰূপ মন্তব্য কৰিছিল যুৱকজনে বঙাইগাঁৱত বিধ্বংসী অগ্নিকাণ্ডত বৃদ্ধ দম্পতী কৰুণ মৃত্যু মৃত দুলাল ভট্টাচাৰ্য কৌশল্যা ভট্টাচাৰ্য এখন চাহৰ দোকানত নৈশ যাপন কৰিছিল বৃদ্ধ দম্পতীয়ে বিধ্বংসী জুই ভস্মীভূত হৈছে তিনিখনকৈ দোকান গেছ চিলিণ্ডাৰ বিস্ফোৰণৰ ফলতে জুই সূত্ৰপাত দক্ষিণ বৈজামাৰী বাছবাৰী বজাৰত শোকাব হৈ ঘটনা বঙাইগাঁৱৰ বৃদ্ধ দম্পতীৰ মৃত্যুৰ ঘটনাৰ তদন্ত ঘোষণা জিলা প্ৰশাসনৰ ঘটনাস্থলী পৰিদৰ্শন কৰি পৰিস্থিতি বুজ ল'লে জিলা আয়ুক্ত নৱদ্বীপ পাঠকে বাছবাৰী বজাৰত সংঘটিত হোৱা বিধ্বংসী অগ্নিকাণ্ড জীৱন্তে অগ্নিদগ্ধ হৈ মৃত্যু খাপতি লৈছিল এহাল বৃদ্ধ দম্পতী দুটাকৈ ঢেকীয়াপতীয়া বাঘৰ মুক্ত বিচৰণক লৈ কলিয়াবৰত অব্যাহত আছে আতংক বাঘে নিধন কৰিছে ইটোৰ পিছত সিটো পোহনীয়া জীৱ জন্তু বন বিভাগৰ ড্ৰোন কেমেৰাত বন্দী হৈছে বাঘে চাহ বাগানৰ মাজত গৰু নিধন কৰাৰ দৃশ্য জনাঞ্চলত মুক্ত বিচৰণ কৰা বাঘক পিঞ্জৰাবদ্ধ কৰাত ব্যৰ্থ বন বিভাগ গোৱালপাৰা ডাইনাডুবিত আৰক্ষীৰ জালত গাড়ী চুৰিৰ চক্ৰৰে জড়িত তিনিটা মষ্ট ৱান্টেড গাড়ী চোৰ অসম মেঘালয় আৰক্ষীয়ে যুটীয়া অভিযান চলাই গ্ৰেপ্তাৰ কৰে তিনিওকে জালুকবাৰী থানাত ৰুজু হোৱা এটা গোচৰৰ ভিত্তিত চলিছিল অভিযান আৰক্ষীৰ অভিযানত জব্দ দুখন চাৰিচকীয়া বাহন ধৃত গাড়ী চোৰ তিনিটা ৰংজুলি খেৰোপাৰাৰ সমিউল শ্বেখ নগৰবেৰা টোপামাৰী ৰবীৰ হুছেইন আৰু গুৱাহাটী আদাবাৰী এডমিন বসুমতাৰী অসমৰ লগতে মেঘালয়ৰ বিভিন্ন গাড়ী চুৰি ঘটনাৰে জড়িত কুখ্যাত চোৰ তিনিটা গ্ৰেপ্তাৰৰ পিছতে জালুকবাৰী আৰক্ষীয়ে জিম্মাত লয় চোৰ তিনিটা জালুকবাৰী আৰক্ষীয়ে চমজি ল'লে তিনিটা গাড়ী চোৰক চলিত মাহত জালুকবাৰী থানাত ৰুজু হৈছিল গাড়ী চোৰৰ দুটা গোচৰ সেই গোচৰৰ ভিত্তিত মেঘালয় সীমান্তত চলোৱা অভিযানত গ্ৰেপ্তাৰ হয় তিনিওটা গাড়ী চোৰ খবৰ আৰু আছে সময় বিৰতি এইটো মাই থান ষ্টিল নহয় ওচৰ চুবুৰীয়াসকলে উভতি আহিছো খন্তেক বিৰতিৰ পাছত ডিমাহাজাৰ হাফলঙত সাতটা নাবালক বাইক চোৰক গ্ৰেপ্তাৰ কৰা হৈছে অভিযানত জব্দ আঠখন বাইক আৰু স্কুটি গ্ৰেপ্তাৰ হোৱা সাতটা চোৰ 13 বছৰৰ পৰা 15 বছৰ বয়সৰ বৃহস্পতিবাৰে নিশা বাইক চুৰি কৰি থাকোঁতে হাতে লোটে গ্ৰেপ্তাৰ হৈছিল এটা চোৰ ধৃত চোৰৰ স্বীকাৰোক্তিৰ ভিত্তিত গ্ৰেপ্তাৰ নাবালক চোৰকেইটা তিনিচুকীয়াৰ মাকুমত বুজন পৰিমাণৰ হেৰইন জব্দ হৈছে 8টা চাবোনৰ বাকচত 94.25 গ্ৰাম হেৰইনসহ 80,000 টকা জব্দ হৈছে ঘটনাৰ লগত জড়িত তিনি যুৱকক আটক কৰিছে আৰক্ষীয়ে আটক ডম্বৰু মৰাণ নৰোত্তম তামুলী লক্ষেশ্বৰ মৰাণ মাকুম ট্ৰেফিক পইণ্টৰ সমীপত জব্দ হৈছে হেৰইনখিনি গোৱালপাৰাত অব্যাহত হাতী মানুহৰ সংঘাত নিশা কৃষ্ণাই বনাঞ্চলিক কাৰ্যালয়ৰ অন্তৰ্গত বিভিন্ন ঠাইত এটা বৃহৎ বন্যহস্তীৰ জাকে খেতি পথাৰৰ ধান খাই তহিলং কৰিছে হাতীৰ জাকটোত আছে প্ৰায় 50টাৰো অধিক হাতী খাদ্যৰ সন্ধানত জনাঞ্চলত প্ৰৱেশ কৰা হাতীৰ জাকটোৱে নিশা হ'লেই প্ৰৱেশ কৰে খেতিপথাৰত বোকাখাটত দলঙৰ অভাৱত নৈত নাৱেৰে বিদ্যালয় যাত্ৰা ছাত্ৰ ছাত্ৰী বোকাখাটৰ এলেংমাৰীৰ পৰা নিকৰিঘাটলৈ ধনশিৰি নদীত নাৱেৰে যাত্ৰা ছাত্ৰ ছাত্ৰী প্ৰায় 100 ছাত্ৰ ছাত্ৰীয়ে ধনশিৰি নদীৰ ওপৰেদি এখন সৰু নাৱেৰে সদায় যাত্ৰা কৰে বিদ্যালয়লৈ দলঙৰ অভাৱত দুৰ্ভোগ ভুগিছে অঞ্চল ফুৰাইছে ভঙা চিঙা লোহাৰ বেপাৰী বেশত গাঁৱে ভূঁয়ে ঘূৰি ফুৰিছে এতিয়া চোৰ কামপুৰৰ গুইমাৰী গাঁৱৰ এজন লোকৰ ঘৰৰ পৰা দিন দুপৰতে পিতলৰ সামগ্ৰী চুৰি কৰি ৰাইজৰ ওখত পৰিল দুই চোৰ ধৃত চুলতান আলী আৰু মিনাজুল আলী ৰাইজে উত্তম মধ্যম সোধাই আৰক্ষীক গতাই দিয়ে চোৰ দুটাক বকোত গৰু চোৰৰ সন্দেহত দুই যুৱকক ৰাইজৰ উত্তম মধ্যম ধৃত যুৱক দুজন জালিমুদ্দিন আৰু আকিছ আলী ক্ষুব্ধ ৰাইজে আৰক্ষীক গতাই দিলে দুই যুৱকক আৰক্ষীয়ে জব্দ কৰিছে যুৱক দুজনে ব্যৱহাৰ কৰা বাইক এগৰাকী খিলঞ্জীয়া যুৱতীক লগ কৰিবলৈ আহিছিল যুৱক দুজনে স্মাৰ্ট মিটাৰৰ লুণ্ঠনৰ বিৰুদ্ধে সৰব আছো স্মাৰ্ট মিটাৰক স্মাৰ্ট ডকাইত আখ্যা আছো সভাপতি উৎপল শৰ্মাই বিজেপি চৰকাৰে স্মাৰ্ট মিটাৰৰ সলনি অসমৰ ঘৰে ঘৰে স্মাৰ্ট ডকাইত সংযোগ কৰিছে বুলি কটাক্ষ কৰিলে উৎপল শৰ্মাই স্মাৰ্ট মিটাৰৰ জৰিয়তে চৰকাৰে লুণ্ঠন আৰম্ভ কৰিছে বুলি মন্তব্য কৰে আছো নেতাজনে মঙলদৈ 15 নং ৰাষ্ট্ৰীয় ঘাইপথত পথ দুৰ্ঘটনা পিপিৰা দোকানৰ এন আৰ এল পেট্ৰল পাম্পৰ সন্মুখত বাইকৰ মুখামুখি সংঘৰ্ষ দুৰ্ঘটনাত 4জন লোক আহত এজন লোকৰ অৱস্থা সংকটজনক স্থানীয় চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে আহত লোকসকলক
বঙাইগাঁও খিলঞ্জিয়াৰ অধিকাৰৰ দাবীত ৰাজপথত উদাল দল সংগঠন বৰপাৰাত চহৰখনৰ মূল পথ অৱৰোধ কৰি প্ৰতিবাদ সাব্যস্ত কৰিলে দল সংগঠনে অনা অসমীয়া যুৱকে ব্যক্তিগত নাৰ্ছিং হোমত তলা লগাই দিয়াৰ বিৰুদ্ধে সৰব জিলাখনৰ দল সংগঠন গুৱাহাটীৰ জ্যোতিনগৰত উদন্ত বাইক চালকৰ সন্ত্ৰাস যুৱকজনৰ গ্ৰেপ্তাৰৰ দাবীত ক্ষুব্ধ ৰাইজে ঘেৰাও কৰিলে চানমাৰী আৰক্ষী থানা যুৱকজনৰ বাইকৰ খুন্দাত আহত এজন বয়োজ্যেষ্ঠ লোক বৰ্তমান হাস্পাতালত চিকিৎসাধীন হৈ আছে দুৰ্ঘটনাত আহত ধীৰেণ কলিতা করিমগঞ্জৰ কিউ আৰ কোড চুৰৰ সন্ত্ৰাস ব্যৱসায়িক প্ৰতিষ্ঠানত থকা কিউ আৰ কোড জালিয়াতি কৰি সৰকাই আছে ধন চুৰে কৌশলেৰে দোকানত থকা কিউ আৰ কোডৰ ঠাইত লগাই দিয়ে নিজৰ কিউ আৰ কোডৰ ষ্টিকাৰ করিমগঞ্জ চহৰৰ চাৰিখন দোকানত সংঘটিত হৈছে এই ঘটনা যোৰাবাটত হেৰইনসহ গ্ৰেপ্তাৰ সৰবৰাহকাৰী এখন আল্ট' বাহনত সৰবৰাহ কৰিছিল বুজন পৰিমাণৰ হেৰইনখিনি সৰবৰাহকাৰীটোৱে 19টাকৈ পেকেটত সৰবৰাহ কৰিছিল নিষিদ্ধ ড্ৰাগছ জব্দ কৰা ড্ৰাগছখিনিৰ ওজন 262 গ্ৰাম আৰু বজাৰ মূল্য হৈছে প্ৰায় 6 লাখ টকা ধৃত আল্ট'খনৰ চালক চুলতান আহমেদ লস্কৰ ৰহাৰ চাপৰ মুখত আৰক্ষী ড্ৰাগছৰ বিৰুদ্ধে অভিযান এখন হোণ্ডাই ইয়ন বাহনত জব্দ হৈছে 14টাকৈ ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ বাহনখনৰ গোপন স্থানত লুকুৱাই আনিছিল ড্ৰাগছখিনি ঘটনাত আৰক্ষী আটক কৰে নৰমান আলী নামৰ এজন হাজোৰ ভূমাফিয়াৰ দগ্ধপনি কামৰূপ জিলাৰ হাজোৰ ৰাজচক্ৰ দৰিদ্ৰ পৰিয়ালৰ পৈতৃক সম্পত্তি বলপূৰ্বক দখলৰ চেষ্টা দুৰ্বৃত্তৰ হাজোৰ চেচামুখ পাঁচবাৰীত এই ঘটনা ভুক্তভোগী পৰিয়ালটোৱে হাজোৰ আৰক্ষী থানাত এজাহাৰ দাখিল কৰাৰ লগতে কামৰূপ আয়ুক্তৰ ওচৰতো লিখিত অভিযোগ দাখিল কৰিছে গোৱালপাৰা সোণাপুৰ মাজেৰ টিলাত বনৰীয়া হাতীৰ আক্ৰমণত এজন লোক নিহত হৈছে নিহত লোকজন শামসুল হক মাজেৰ টিলা গাঁৱত নিশা প্ৰৱেশ কৰিছিল বন্য হস্তীৰ এটা বৃহৎ জাকে হাতীৰ উপদ্ৰৱত পলাই প্ৰাণ ৰক্ষা গাঁওখনৰ বহু লোকৰ নুমলীগড়ৰ সমীপৰ বিজুলী বনাঞ্চলৰ কাৰ্বি আংলঙৰ গুদাম তেৰং গাঁও বন্য হস্তীৰ মৃতদেহ উদ্ধাৰ হৈছে গাঁৱত ধাননি পথাৰৰ মাজত উদ্ধাৰ হৈছে মৃত হাতীটো জানিব পৰা হোৱা নাই হাতীটোৰ মৃত্যুৰ কাৰণ ঘটনাস্থলীত উপস্থিত হৈ বন বিভাগে তদন্ত আৰম্ভ কৰিছে দবকাৰ বজাৰত হ্ৰাস পালে আলুৰ মূল্য বজাৰ প্ৰতি কেজি আলুৰ পাইকাৰী দাম হৈছে 24 টকা বংগ চৰকাৰে অসমলৈ আলু ৰপ্তানি বন্ধ কৰাৰ পাছতে বৃদ্ধি পাইছিল আলুৰ দাম আলুৰ দাম হ্ৰাস পালেও কমা নাই অন্যান্য পাচলিৰ দাম কাজিৰঙাৰ পানী যোগান প্ৰকল্পলৈ ভাবুকি যিকোনো মুহূৰ্ততে খহি পৰিব পাৰে টিলাৰ ওপৰত নিৰ্মিত পানী যোগান প্ৰকল্পৰ পকী বেৰ ৰিজৰ্ট নিৰ্মাণৰ বাবে পানী যোগান প্ৰকল্প সংলগ্ন ভূমি জে চি বিৰে খহাই পেলোৱাৰ লগতে গছ কাটি তহিলং কৰিছে বনিক গোষ্ঠীয়ে বিশুদ্ধ খোৱাপানীৰ পৰা বঞ্চিত গহপুৰ মাগনী 8-9 ৱাৰ্ডৰ ৰাইজ কুঁৱাৰ দূষিত পানীয়ে দৈনন্দিন জীৱন যাপন কৰিছে অঞ্চলটোৰ শতাধিক পৰিয়ালে আইৰণযুক্ত পানী সেৱনৰ বাবে নানা ৰোগত আক্ৰান্ত হৈছে শিশুকে ধৰি বহু সংখ্যক লোক ভয়ংকৰ বায়ু প্ৰদূষণে ছানি ধৰিছে ধেমাজিৰ চিমেণ্ট চাপৰিৰ এটি বৃহৎ অঞ্চললৈ ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণকাৰী সংস্থা কে চি পি এলে ধেমাজিৰ চিমেণ্ট তিনিকুণীয়া আৰ ভি চিৰ সমীপত স্থাপন কৰা বৃহৎ যন্ত্ৰাংশৰ হট মেচিনৰ পৰা নিৰ্গত কলা ধোঁৱাই ছানি ধৰিছে সমগ্ৰ অঞ্চলটো প্ৰশাসনক ব্যৱস্থা গ্ৰহণৰ দাবী স্থানীয় ৰাইজ নাৰীজনিত অপৰাধক লৈ সৰব মানৱ অধিকাৰ আয়োগ নাৰীজনিত অপৰাধৰ বিচাৰ ক্ষিপ্ৰ কৰাৰ বাবে চৰকাৰক আহ্বান আয়োগৰ গাঁও অঞ্চলত নাৰী সুৰক্ষাৰ বাবে গাঁওবুঢ়াৰ জৰিয়তে আৰক্ষীৰ বিশেষ দল গঠনৰ আহ্বান গুৱাহাটী প্ৰেছ ক্লাবত সংবাদমেল পাতি আহ্বান জনায় মানৱ অধিকাৰ আয়োগে ট্ৰেইলাৰ মুকলিৰ পাছতে কংগনা ৰাণাৱতৰ নতুন ছবি ইমাৰজেঞ্চিক লৈ আৰম্ভ হৈছে বিতৰ্ক ছবিখন নিষিদ্ধকৰণৰ দাবীয়ে শিখ সম্প্ৰদায়ৰ ছবিখনত শিখ সমাজক ভুলকৈ উপস্থাপন কৰাৰ লগতে ইতিহাস বিকৃত কৰাৰ অভিযোগ ছবিখনক লৈ খালিস্তানৰ সমৰ্থকে অভিনেত্ৰী কংগনা ৰাণাৱতক মৃত্যুৰ ভাবুকি প্ৰদান কৰাৰ অভিযোগ পঞ্জাব তেলেংগানা নতুন দিল্লী উত্তৰ প্ৰদেশকে ধৰি সমগ্ৰ ভাৰতৰ একাধিক শিখ সংগঠনে কংগনা ৰাণাৱত অভিনীত ছবিখন নিষিদ্ধ কৰাৰ দাবী উত্থাপন কৰিছে এই সন্দৰ্ভত কেন্দ্ৰীয় চৰকাৰলৈ পত্ৰ প্ৰেৰণ কৰিছে দিল্লী শিখ গুৰুদ্বাৰ পৰিচালনা সমিতিয়ে ছবিখনে ঘৃণা বিয়পোৱাত উচতনি দিয়াৰো আশংকা কৰিছে শিখ সংগঠনসমূহে কলকাতা কাণ্ডক লৈ প্ৰতিবাদমুখৰ পশ্চিমবংগ পশ্চিমবংগৰ মুখ্যমন্ত্ৰীৰ নেতৃত্বত ৰাজ্যজুৰি প্ৰতিবাদ তৃণমূল কংগ্ৰেছ নেতাকৰ্মী শনিবাৰৰ পৰা দুদিনীয়া ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰিছে তৃণমূল কংগ্ৰেছে কলকাতাৰ চিকিৎসক ধৰ্ষণ হত্যাৰ অভিযুক্তক মৃত্যুদণ্ডৰ দাবীৰে তৃণমূল কংগ্ৰেছে ৰাজ্যজুৰি প্ৰতিবাদ সাব্যস্ত কৰিছে কলকাতাৰ ঘটনাক লৈ বিজেপিয়েও প্ৰতিবাদ সাব্যস্ত কৰিছে 7-দিনীয়া ধৰ্ণাৰে বংগ চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছে বিজেপিয়ে মমতা বেনাৰ্জীয়ে একনায়কত্ববাদী চৰিত্ৰৰে শিক্ষাৰ্থীৰ প্ৰতিবাদ ৰোধ কৰাৰো অভিযোগ তুলিছে উত্তৰাখণ্ডত কেদাৰনাথত হেলিকপ্টাৰ দুৰ্ঘটনা MI-17 হেলিকপ্টাৰেৰে আন এখন বিজুতি ঘটা বিমানক এয়াৰলিফ্ট কৰি থকা সময়তে লিঞ্চলীৰ মন্দাকিৰি নদীৰ সমীপত সংঘটিত হৈছে এই দুৰ্ঘটনাটো দুৰ্ঘটনাত হতাহত হোৱা নাই কোনো লোক বিগত 24 মে'ত কাৰিকৰী বিজুতি ঘটিছিল হেলিকপ্টাৰখনৰ হেলিকপ্টাৰখন মেৰামতিৰ বাবে কেদাৰনাথৰ পৰা গৌচাৰ বিমানবন্দৰলৈ নিয়াৰ সময়তে দুৰ্ঘটনাটো সংঘটিত হয় হেলিকপ্টাৰখনৰ অত্যাধিক ওজনৰ বাবে ভাৰসাম্য হেৰুৱাইছিল MI-17 হেলিকপ্টাৰখনে দুৰ্ঘটনাত ক্ষতিগ্ৰস্ত হৈ এয়াৰলিফ্ট কৰা হেলিকপ্টাৰখন কৰিমগঞ্জত সাংসদ মিছন ৰঞ্জন দাসক উষ্ম আদৰণি বিজেপি কৰ্মী ৰাজ্যসভাৰ সাংসদ হিচাপে নিৰ্বাচিত হোৱাৰ পাছত শনিবাৰে প্ৰথমবাৰৰ বাবে গৃহ সমষ্টি কৰিমগঞ্জত উপস্থিত হয় সাংসদগৰাকী বাইক ৰেলী আৰু নৃত্য গীতেৰে বিজেপি কৰ্মী আদৰিলে সাংসদগৰাকী
প্ৰদেশ কংগ্ৰেছৰ ভূপেন বৰা হাতা অভিযান গৰব গগৈ প্ৰদেশ কংগ্ৰেছৰ সভাপতি হিচাপে বিচাৰিছে 19 গৰাকী বিধায়কে গৰব গগৈৰ পক্ষত আছে দুজন কংগ্ৰেছ সাংসদ এজন সাংসদৰ নেতৃত্বত আৰম্ভ হৈছে স্বাক্ষৰ অভিযান ইফালে স্বাক্ষৰ অভিযানৰ কথা নস্যাত কৰিছে বিধায়ক ভৰত চন্দ্ৰ নৰহে বিশেষ কাৰণত এই পত্ৰত স্বাক্ষৰ কৰা নাই দেৱব্ৰত শইকীয়া আৰু জাকিৰ হুছেইন সিকদাৰে ইতিমধ্যে এই স্বাক্ষৰিত পত্ৰ লাভ কৰিছে নিখিল ভাৰত কংগ্ৰেছ কমিটীয়ে বিধানসভা অধিবেশনত লোৱা ভূমিকা সন্দৰ্ভত বিৰোধী সংঘাতমেন শুকুৰবাৰ সামৰণিৰ পৰা শৰৎকালীন অধিবেশনত অসমৰ বিভিন্ন সমস্যা সহজে উত্থাপন কৰা বুলি মন্তব্য ভৰত চন্দ্ৰ নৰহৰ অধিবেশনৰ প্ৰথম দুটা দিনত স্মাৰ্ট মিটাৰ আৰু আইন শৃংখলাৰ ওপৰত সভা স্থগিত প্ৰস্তাৱনা বুলি মন্তব্য কৰে বিৰোধী বিধায়কগৰাকীয়ে কোকৰাঝাৰৰ বিটিচি প্ৰাক্তন পাৰিষদ ৰেব ৰেবা নাৰ্জিহাৰীৰ ক্ষমা প্ৰাৰ্থনা ইউ পি পি এল দলে বিটিআৰবাসীক উন্নয়নৰ বাবে কোনো কাম কৰা নাই বুলি মন্তব্য কৰে ৰেব ৰেবা নাৰ্জিহাৰীয়ে মন্তব্যৰ পাছতে কৰ্তন হৈছিল ৰেব ৰেবা নাৰ্জিহাৰী পাৰিষদ পদ বিটিআৰত আৰম্ভ পৰিষদীয় নিৰ্বাচনৰ বঁটা ওদালগুৰি আটাৰীঘাটত ইউ পি পি এলৰ যোগদান সভাত ইউ পি পি এল দলত 500+ লোকে যোগদান কৰে বিটিআৰত পুনৰবাৰ প্ৰমোদ বড়ো নেতৃত্বাধীন চৰকাৰ শাসনলৈ আহিব বুলি দাবী ইউ পি পি এলৰ 22 ছেপ্টেম্বৰত ডিব্ৰুগড়ত অনুষ্ঠিত হ'ব অসম অলিম্পিক সন্থাৰ বাৰ্ষিক সভা গৰিষ্ঠ সংখ্যক সংগঠকে হিমন্ত বিশ্ব শৰ্মাক বিচাৰিছে সভাপতি পদত একাংশই পুনৰবাৰ বিচাৰিছে সৰ্বানন্দ সোণোৱালক অসম অলিম্পিকত আৰম্ভ হৈছে সুকীয়া সুকীয়া বৈঠক ডিব্ৰু কাৰ্বি আংলং ক্ৰীড়া সন্থাৰ খেলপথাৰত আই লীগ 3 ফুটবল প্ৰতিযোগিতাৰ প্ৰস্তুতি 3-11 ছেপ্টেম্বৰলৈকে অনুষ্ঠিত হ'ব প্ৰতিযোগিতা প্ৰথমবাৰৰ বাবে ফুটবল লীগত অংশ ল'ব কাৰ্বি আংলং মৰ্ণিং ষ্টাৰ ফুটবল ক্লাবে কলিয়াবৰত বাঘ ধৰিবলৈ পিঞ্জৰা স্থাপন বন বিভাগৰ কামাখ্যা গাঁৱত এটা পিঞ্জৰা স্থাপন বন বিভাগৰ প্ৰশান্ত পাঠক নামৰ লোকজনৰ চিত্ৰনলা বাগিচা স্থাপন এটা পিঞ্জৰা দুটাকৈ স্থানত পিঞ্জৰা স্থাপন কৰিছে বন বিভাগে উত্তৰ গুৱাহাটীৰ লেঙাত কৰ্মৰে অসমীয়াগিৰি মৎস্য পালকৰ শ শ বিঘা ভূমিৰ পুখুৰীত উৎপাদন কৰিছে মৎস্য যোৰহাটৰ কনক গগৈ নামৰ এজন থলগিৰি অসমীয়াই লেঙাত মৎস্য উৎপাদনেৰে বহু লোকক সংস্থাপিত কৰিবলৈ সক্ষম হৈছে সম্পূৰ্ণ জৈৱিক উপায়েৰে মাছ পুহি বিগত কিছু বছৰৰ পৰা গুৱাহাটী বজাৰত মাছ যোগান ধৰি আহিছে কনক গগৈ ঢেকিয়াজুলিত নীতি বহিৰ্ভূতভাৱে চলিছে শ্বপিং মল আশ্বকৰণ বিনৰাজ নামৰ শ্বপিং মলটোৰ বিৰুদ্ধে অভিযোগ 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে থকা শ্বপিং মলটোৰ নাই অগ্নি নিৰ্বাপকৰ অনুমতি পত্ৰ আৰ টি আই কৰ্মী দিলীপ নাথে উত্থাপন কৰিছে অভিযোগ আশা প্ৰস্তুতিৰে স্বাৱলম্বী হৈছে ওদালগুৰি জিলাৰ বেংবাৰী এগৰাকী মহিলা আন 10 জনকো কৰ্মসংস্থাপনৰ বাট দেখুৱাইছে উদ্যমী মহিলা কবিতা উলাক বিগত 5 বছৰ ধৰি থলুৱাভাৱে উৎপাদিত ফল মূল পাচলিৰে প্ৰস্তুত কৰিছে বিভিন্ন আচাৰ গোৱালপাৰা জিলাৰ বাইডাস্থিত শ্ৰী শ্ৰী ঋষি আশ্ৰী দোদান থানৰ নামক লৈ বিতৰ্কক লৈ অব্যাহত আছে প্ৰতিক্ৰিয়া থান পৰিচালনাৰ সমিতিৰ মন্তব্যৰ প্ৰত্যুত্তৰ দিলে মুকুট ৰাভা পামে বিশ্ব নদী দিৱস উদযাপনৰ প্ৰস্তুতি ছেভ ভৰলৰ চতুৰ্থবাৰৰ বাবে সংগঠনটোৱে 22 ছেপ্টেম্বৰত অনুষ্ঠিত হ'ব বিশ্ব নদী দিৱসৰ কাৰ্যসূচী নেইটত খুঁটলি পতলা পথাৰ গাঁৱৰ ৰাজমিস্ত্ৰীৰ পুত্ৰ সফলতা 561 নম্বৰ লাভ কৰি উত্তীৰ্ণ হৈ শিলচৰ মেডিকেল কলেজ এণ্ড হাস্পাতালত নামভৰ্তিৰ সুবিধা লাভ কৰিছে ৰাহুল আমিনী অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ মধ্যকালীন অধিৱেশন আৰম্ভ নগাঁও জিলাৰ পুথিভঁৰালত অনুষ্ঠিত হয় মধ্যকালীন অধিৱেশন বৰপেটা মেডিকেল কলেজ হাস্পাতালত 3 ছেপ্টেম্বৰত অনুষ্ঠিত হ'ব ৰোগ চিনাক্তকৰণ শিবিৰ এই শিবিৰটোত বৰপেটা বজালী আৰু বঙাইগাঁও জিলাৰ শিশুসকলে অংশগ্ৰহণ কৰিব মঙলদৈত সমূহীয়া মৎস্য চিকাৰ শ শ লোকে একেলগে ধৰিছে মাছ জাতি ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষে অংশললে মাছ ধৰা ভেকুলী বিয়াক লৈ উৎসৱ নলবাৰী জিলাৰ পশ্চিম নলবাৰী নতুন খেলুৱা খৰাং বতৰৰ বাবে কৃষকসকলে আয়োজন কৰিলে ভেকুলী বিয়াৰ নাহৰকটীয়া সূৰ্যোদয় থিয়েটাৰে আৰম্ভ কৰিলে নাট্যযাত্ৰা ডিব্ৰুগড় জিলাৰ টিংখাঙৰ জামুগুৰি ৰাজহুৱা খেলপথাৰত প্ৰদৰ্শিত হোৱা প্ৰথম নাট্য দৰ্শনীলৈ ৰাইজৰ আশাপ্ৰদ সঁহাৰি গাহৰি পালনেৰে স্বাৱলম্বী বাহেতা চাৰিআলিৰ এজন কৃষকো দীৰ্ঘ 3 বছৰ গাহৰি পালন কৰিয়ে পোহপাল দিছে পৰিয়াল মৰাণ মহিলা মহাবিদ্যালয় সহকাৰী অধ্যাপিকা ডক্টৰ গীতাশ্ৰী বৰীৰ সফলতা ডক্টৰ গীতাশ্ৰী বৰীক প্ৰদান কৰা হ'ল আন্তঃৰাষ্ট্ৰীয় এৰগনমিক এছ'চিয়েচন ছুইজাৰলেণ্ডৰ কিং পৰ্বতা 2024 চনৰ বাবে ভাৰতৰ পৰা এই বঁটা লাভ কৰা একমাত্ৰ ব্যক্তি হৈছে ডক্টৰ গীতাশ্ৰী বৰী 27 আগষ্টত দক্ষিণ কোৰিয়াৰ জেজু দ্বীপত অনুষ্ঠিত হোৱা আই কংগ্ৰেছ 2024ত ডক্টৰ বৰীক ব্যক্তিগতভাৱে এই বঁটা প্ৰদান কৰা ইয়াৰে সৈতে দুটা সংবাদৰ বাবে বিদায় লৈছোঁ নমস্কাৰ